Hello everyone, আজি মই পলু ফ্রাই কৰিছো এয়া চাওক আপোনালোকে কেনেকৈ লাগে সেইটো মই নাজানো কিন্তু মোৰ বৰ ভাল লাগে পলু খাই যদি আপোনালোকে হামুক কেকুৰা পলু আদি খাই ভাল পায় তেন্তে আপোনালোকে চানমাৰী গুৱাহাটীৰ অৱস্থিত এই জাৰুডা বড়ো কিচেনখনত নিশ্চয় এবাৰ ভিজিট কৰিব খাই যদি ভাল পায় মোক নিশ্চয় জনাব কে